হরে কৃষ্ণ। আজির জপ কথাত আমি শ্রীমৎ ভগবদ গীতার দশম স্কন্ধর 25 নম্বর শ্লোকর উদ্ধৃতি দি কব বিচারিছো। এই শ্লোকত ভগবানে নিজে কৈছে যে জপনাম জপ যজ্ঞস্মি, জপনাম জপ যজ্ঞ অস্মি, অর্থাৎ যজ্ঞবিলাকৰ ভিতৰত মই জপৰূপে অনুষ্ঠান কৰা যজ্ঞ। ইয়াৰ তাৎপৰ্যত প্ৰভুপাদে কৈছিল যে সকলো যজ্ঞৰ ভিতৰত হৰে কৃষ্ণ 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 হৰি হৰি, হৰে ৰাম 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 হৰে হৰে, এই মহামন্ত্ৰৰ জপেই হ'ল পবিত্ৰতম যজ্ঞ, আৰু এই জপ কৃষ্ণৰ প্ৰতিনিধিও। কেতিয়াবা কিছুমান যজ্ঞত পশু বলি দিয়াৰ বিধান আছে, কিন্তু হরে কৃষ্ণ জপত মন্ত্রর জপর রূপত যে যজ্ঞ করো সেই যজ্ঞত হিংসার কোনো প্রশ্নই নাই, কোনো প্রশ্নই নুঠে। এই যজ্ঞ আটাইতকৈ সহজ আৰু আটাইতকৈ পবিত্ৰ, সেইবাবে আমি হরে কৃষ্ণ মহামন্ত্রটো কলিযুগত যজ্ঞরূপে আমি অবস্থান কৰিছে বুলি বুজিব লাগে। আৰু কোৱা হৈছে যে এই যজ্ঞৰ দ্বাৰা আমি অতি সহজে ভগৱানক পোৱাৰ এটা সহজ উপায় বুলি কোৱা হৈছে। হৰে কৃষ্ণ।